জীবন নদী জোরে জোরে রই ভাবনার সাথে দেউতাৰ বাগ মই সদায় চাম, মই তেওঁলোকক কেতিয়াও অৱজ্ঞা নকৰো। আপুনি আপুনি কিবা ক'ব বিচাৰিছে? এতিয়াৰ পৰা আমাৰ মেইন টাৰ্গেট হ'ব সংকল্প মামা আৰু ৰূপাঞ্জলি মামী। তুমি চাই থাকা, কেৱল নিজৰ কামখিনি কৰি যোৱা। আৰু এটা কথা কওঁ, নিজকে বচাই চলিব। দেহি মালিনীজনী, চাওঁ ইমানবোৰ পাচলি তুমি অকলে কেনেকৈ কুটিবা। মই তোমাক অকণমান সহায় কৰি দিওঁ, দিয়াচোন। নালাগে মামী, মই পাৰিম। কিয় নালাগিব? চাওঁ, দিয়া দিয়া দিয়া। আৰু এইফালে দেখোন ভাত দালিও পাতি থৈছা। চাওঁ দিয়া, একো নহয় দিয়া। নালাগে দিয়ক, আপোনাক এইবোৰ কৰি থকা দেখিলে মায়ে আকৌ মোক গালি পাৰিব। মই অকলে পাৰিম, বেছি দেৰি নহয় নহয়। চাওঁচোন, একো নহয় দিয়া। নালাগে মামী, ৰ'বচোন মামী, নিচিঞৰিব, পানীৰে হাতখন ধুৱাই দিওঁ, ডেটল চেটল কিবা। মামী, এনেকৈ মানুহক অত্যাচাৰ কৰিব নাপায় নহয়। ইমান বিজাই যে, কিন্তু মামী নহয় মানে মা। আপুনি দেখোন জানেই বাইদেউ, মোৰ পাচলি কুটাৰ অভ্যাস নাই, কিন্তু এই মালিনীজনীয়ে মোক ইমানবোৰ পাচলি কুটিবলৈ দিছে, দেখিছেনে বাৰু? আৰু মোক কৈছে সোনকালে কুটি দিব লাগে বুলি। মই কিবা ইমান সোনকালে কুটিব পাৰোঁ নেকি? মামী, মোক চাবলৈ দিয়কচোন। নালাগে, মই বান্ধি দিছো, ৰবা ৰবা। চাওঁ, একো নহয় একো নহয়, ভাল হৈ যাব, ৰবা। মই মামীক আচলতে কাম কৰিবলৈ যদি ইমান কষ্টই হয়,
ঘৰৰ পৰা এজনী লৈ আহিব লাগিছিল কাম কৰা ছোৱালী। আৰু মালিনী, তুমি এইখন ঘৰৰ মানুহক অৰ্ডাৰ দিব নোৱাৰা। তোমাৰ অৰ্ডাৰ মতে কাম কৰিবলৈ মানুহবোৰ ঘৰত এনেই বহি থকা নাই নহয়। আৰু জানে বাইদেউ, আজি ৰাতিলৈ ভাতো নাৰান্ধো বুলি কৈছে। ভাত নবনাই তাই কলৈ যায়? সেই যে কি শৰত নে ফৰত সেইটো ব্লক কৰিবলৈ যায় নেকি? শেষ হৈ গ'ল এইখন ঘৰ। শেষত ইয়াত একোতো নহবই। ভিনি হেৰাই মোক দুখ নিদিলেই হ'ল আৰু। আৰু মোক যদি দুখ দিয়ে নহয়, মই কাক কাক কি কি কৰিম তেতিয়া গম পাম। আপোনালোকে কি কি কৈ আছে মই একো বুজা নাই মা। নুবুজিবলৈ মই ইংৰাজীত কোৱা নাই নহয়। আৰু বুজিও নুবুজাৰ ভাও ধৰি গোসানীজনী হৈ থাকিব নালাগে। মুঠৰ ওপৰত এইখন ঘৰত মালিকীগিৰি নচলিব। হে ভাগিন, তোক মই এনেকৈ মাৰিম। মোৰ মৰমৰ ভাগিন, সেয়া মই পানীহে ঢালিছো। আচলতে তোক মোৰ কেৰাচিন তেল ঢালি জ্বলাই দিব মন যায়। কিন্তু কি কৰিম, জ্বলাই দিব নোৱাৰো যে, সেইকাৰণে পানীকে ঢালিছো। কিয় জান, মই প্ৰমাণ কৰিম তোৰ ৰূপৱতী দায়িত্বশীল খনিয়েৰে তোৰ ভালকৈ চোৱা চিতা কৰিব পৰা নাই। আৰু শুন ভাগিন, তই আচলতে বৰ ধুনীয়া খনিয়েৰ এজনী পাইছিলি। যৌৱন উঠলি আছে তাই। কিন্তু তোৰ ওচৰত সেই যৌৱনৰ মূল্য কি? গতিকে মই যদি তাইক সেই মূল্য দিব পাৰিলোহেঁতেন, মই কি ভাবিছো এইবোৰ? নহয়, বেচেৰীজনীয়ে শান্তি পালেহেঁতেন। আফটাৰ অল মোৰো যৌৱন ভৰি আছে নহয়। মই তেনেকুৱা একো কৰা নাই মা। আৰু তেনেকুৱা ধৰণৰ কোনো চিন্তা মোৰ মনলৈ কেতিয়াও নাহে। এইবোৰ যে হঠাতে ঘৰখনত কি হৈ গ'ল, কি হৈ গ'ল মই একোৱে বুজা নাই জানে বাইদেউ। পিশাচিনীয়ে লম্ভিলে ঘৰখনত এনেকুৱা হয়ে। সেইকাৰণে নিজকে অলপ বচাই চলিব লাগিব। মই কেতিয়াও কাৰো অন্যায় নকৰোঁ। নকৰে বাইদেউ, কেতিয়াও কাৰো অন্যায় নকৰে। কেৱল আজিহে মোক এসোপামান কামৰ দায়িত্ব দিলে, আৰু দায়িত্ব দিলেতো মই কৰিবই লাগিব। যি কি নহওক, মইতো আৰু এইখন ঘৰৰ ডাইৰেক্ট সদস্য নহয়। আৰু নিজৰ ধান্দাত এইখন ঘৰলৈ বিকি হৈ অহাবোৰো ডাইৰেক্ট সদস্য নহয়। টিং টং, কোনো নাই নেকি বাৰু? মই নিজে সোমাই যাওঁ। হে হৰি, মোৰ মানুহটোৰ এই অৱস্থা কোনে কৰিলে বাৰু? হেৰি হেৰি, আপুনি নেমাতে কিয়?
লগন সহযোগ কৰিছে হিমালয়ান নিম ফেচ ওয়াশ নেরোলেক সুরক্ষা অমুল দ্য টেস্ট অফ ইন্ডিয়া হকিন্স প্রেসার কুকার বিবলান সেলুন সিক্রেট হেয়ার কালার ইউ আর শাইনিং আর সাইকেল পিওর আগরবাতি হব দে ভাগিন মই এদিন সুযোগ বুঝি তো মানুষজনী মই বুঝাই দিম যৌবন কি বস্তু যৌবনৰ রং কি বস্তু তই নমৰিলি কিয় তই কেনেকৈ বাচি যাও ইমানখিনি হোৱাৰ পিছতো তই কেনেকৈ বাচি যাও তই মৰিলে মোক কিমান লাভ হয় জানো টিং টং কোনো নাই নেকি বাৰু মই নিজে সোমাই যাওঁ হা হে হৰি মোৰ মানুহটোৰ এই অৱস্থা কোনে কৰিলে বাৰু হেৰি হেৰি আপুনি নেমাতে কিয় আপোনালোকে মোক ভুল বুজিছে মই একো ধান্দাত ইয়ালৈ অহা নাই এজন পুৰুষৰ নামত হীৰত সেন্দুৰ লৈ আহিছো দেউতাৰ অলপ অসুবিধা হৈ আছিল তাৰ বাবেহে অন্য নাম ধান্দা কি হল কিয় চিঞৰিছে এনেকৈ দাদা বিচনাখনত গোটেই পানী তুলি গাৰু চব তিতি আছে কি এইবোৰ কেনেকৈ হ'ল পানী বটলটো ইয়ালৈ কোনে আনিলে আপুনি বটলটো থৈছিলে ক'ত বটলটো মইতো ইয়ালৈ অনা নাই আৰু মোৰ যিমান দূৰ মনত আছে বটলটো মই পাছফালৰ বাৰাণ্ডাখনত থৈছিলো তেন্তে এইবোৰ হ'ল কেনেকৈ অসাৱধান কেয়াৰলেছ মানুহে এনেকুৱা কাম কৰেই আৰু এটা কথা সুস্থ মস্তিষ্কৰ মানুহে সাধাৰণতে এনেকুৱা কাম নকৰে লাবুৱে এতিয়াহে দেখিছে গোটেই নিশাটো বেচেৰা আদৰ্শ এনেকৈ কিজানি তিতি থাকিল নাই নাই মই ৰাতিপুৱাই বিচনা কাপোৰ চেঞ্জ কৰি দিছিলো আমিতো চাবলৈ অহা নাই আমাৰ এইবোৰ প্ৰয়োজনো নাই নহয় বিশ্বাস কৰক মোক কিহৰ ভৰসাত বিশ্বাস কৰে তোমাক বিশ্বাস কৰে আদৰ হয় কিন্তু তোমাৰ অত্যাচাৰৰ বলি হ'ল সি আজি মানিব যাতে কেতিয়াও একো নহয় কোনো একো কৰিব নোৱাৰে মই কাৰা নজৰ ৰাখিম বাহ বৰে পুতি ইমান মৰম যে কিয় কি ক'লি নিশাটো বেচেৰা কিজানি এনেকৈয়ে তিতা বিচনাতে পৰি থাকিল আপোনালোকে মোৰ কথাটো বুজাই নাই অ ছোৱালী একদম কথা নকবি যদি ভালকৈ কেয়াৰ ল'ব নোৱাৰ কৈ দিবি মই বেলেগ ব্যৱস্থা ল'ম আহক
আৰু নহলে ভিন্দই যদি এইবোৰ কথা গম পায় তেতিয়া হলে সব উলট পালট কৰি পেলাব। কিন্তু এটাৰ পিছত এটা টেনচন দি দি শেষ কৰিলে আমাক। বল আৰু পাজি, মোক অন্তত তুমি বিশ্বাস কৰা লাবু, কিয় মোক এইদৰে মানুহবোৰে মিছা বদনাম দি দি শেষ কৰি দিব বিচাৰিছে? আপুনি একদম কেয়াৰ নকৰিব নবু, এইবোৰ সব বদমাছ। এদিন চাব আপুনি জিকিব, আপোনাৰে নাম হ'ব। নবু দাদা যে ঠিক হ'ব সেইটো খাটাং। লাবু চাব, এই ধান্দাবাজ মানুহৰ ফাণ্ডা ফুটিবই, মৰিব ইহঁত সব। লাভু মই সৰু মানুহ হৈও সব বুজি পাওঁ নবৌ। দাদা সুস্থ হ'বনে লাভু? ভগৱানৰ কচম খাই কৈছো হ'বই। আপুনি লক্ষী, মোৰ কথাত দম আছে, এনে নকওঁ। অন্তত তুমি যে মোক বুজিছা লাভু। আপুনি চিন্তা নকৰিব, মই সদায় আপোনাৰ লগত আছো। আশা কৰা মতে জীৱনটো চলি গ'লেতো ভালেই আছিল, সেই বুলি তই আশা কৰিবলৈ বাদ দিবিনে? কেতিয়াও নিদিওঁ, কিন্তু এই মন ভোলা বস্তুটো আছে নহয়, নামানে। এতিয়াও তই সেইবোৰ কথা কৈ লাভ নাই, সময় থাকোঁতে চিত্ৰাক তই একো নক'লি, এতিয়া তোৰ কৰিবলৈ কিটো আছে? ময়োনো কি কৰা কথা কৈছোঁ, কিন্তু মনটো অলপ বেয়া লাগিবই দেচোন। এতিয়া আৰু লাগিলেও উপায় নাই, যিহেতু চিত্ৰা আৰু ঋষিৰ কোৰ্ট মেৰিজ হৈ গৈছে। আমি এটা জবরদস্ত ফেয়ারওয়েল পার্টি এরেঞ্জ করব লাগিব, আফটার অল আমার বন্ধু নহয় জানো। বন্ধু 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 হয়ে বাবেই তো চিত্রার বায়েক মানে মোর বউ, মই পুরা প্রোটেকশন দিব। মালিনীবর যাতে কেতিয়াও একো নহয়, কোনো একো করব নোৱাৰে, মই কাৰা নজর রাখিম। বাহ, বরে প্রতি ইমান মরম যে কিয়া কি কলি? কিছুমান চেণ্টিমেণ্টেল কথাত ধেমালি কৰাটো ভাল কথা নহয়। চৰি আদিত্য, হ'ব দে, এতিয়া চৰি তৰি কৈ থাকিব নালাগে, বল যাওঁ। ক'লৈ যাওঁ? ঘৰলৈ আকৌ, ইমান সোনকালে? আজিকালি মই অলপ সোনকালে ঘৰলৈ যাওঁ মালিনীবোৰ বাবে। মালিনীমাই কিন্তু বহুত চেক্ৰিফাইচ কৰিছে দেই। বহুত কৰিছে, মালিনীবোক পাই মোৰ অসুখীয়া দাদা যিমান ধন্য, তাতকৈ বেছি মই ধন্য, আৰু মোৰ ঘৰখন। তোমাক মই অনুৰোধ কৰিছো, প্লিজ। কিন্তু এদিনৰ কাৰণে তুমি মোক লগ দিয়া মালিনী, প্লিজ অলপ সময়ৰ বাবে। কোনো পধ্যেই সম্ভৱ নহয়। মনবোৰ সলনি হ'লে কিবা ভাল নালাগে। তোমাক তোমাৰ এই ধৰণটো মানে তোমাৰ ষ্টাইলটো ভাল লাগে। এনেকৈ এনেকৈ ভাল লাগে তোমাৰ? সংকল্প, এদিন আপুনি নিজেই ফচি যাব। আপুনি মালিনীৰ ওপৰত বেয়া নজৰ ৰাখিছে। লগন সহযোগ কৰিলে হিমালয়া নিম ফেচ ৱাছ, নেৰোলেক সুৰক্ষা, অমুল দ্য টেষ্ট অৱ ইণ্ডিয়া, হকিন্ছ প্ৰেচাৰ কুকাৰ, বিপ্লান চেলুন চিক্ৰেট হেয়াৰ কালাৰ, ইউ আৰ শ্বাইনিং আৰু চাইকেল পিয়'ৰ আগৰবট্টি।